বছৰৰ পহিলা দিনটোতে ৰাজ্যবাসীলৈ সুখবৰ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত হাস্পাতালৰ নৱনিৰ্মিত ছুপাৰ স্পেচিয়েলিটি হাস্পাতালৰ শুভাৰম্ভণি। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভণি কৰিলে চিকিৎসালয়খনৰ। চিকিৎসালয়খনত আছে অক্সিজেনৰ সুবিধাসহ 186খন বিছনা, 171খন সুসজ্জিত আই চি ইউ বিছনা, 6টা অত্যাধুনিক মডিউলৰ অস্ত্ৰোপচাৰ কক্ষ, 14খন হিমডায়লিছিছ বিছনা, সুকীয়া পৰীক্ষাগাৰ, এক্স ৰে, আল্ট্ৰাছাউণ্ড, চিটি স্কেন আদি বিভিন্ন ব্যৱস্থা। ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেওঁ সকলো বিষয় ভিতৰৰ সকলো ৰুম, চাৰ্জাৰী হওক, এক্সৰে মেচিন হওক, অপাৰেশ্যন ৰুম হওক, আই চি ইউ বেড হওক, সকলো তেওঁ নিজেই পৰ্যবেক্ষণ কৰিছে। কিয়নো আজি ছুপাৰ স্পেচিয়েলিটি হস্পিটেলখন শুভ উদ্বোধন কৰা হ'ব। আৰু মই কৈছোঁ নিউজ লাইভৰ দৰ্শকসকলক যে এইখন হস্পিটেল ক'ভিডৰ সময়ছোৱাত ক'ভিড ডেডিকেটেড ক'ভিড হস্পিটেল হিচাপে তেওঁলোকে স্থাপন কৰিছিল প্ৰথম পৰ্যায়ত। আৰু যিহেতু ক'ভিডৰ পেণ্ডামিক কিছু পৰিমাণে হ্ৰাস পাইছে, কিছু নাইকিয়া হৈছে, আৰু তাৰপিছত এতিয়া এই হস্পিটেলখন সম্পূৰ্ণৰূপে ছুপাৰ স্পেচিয়েলিটি হস্পিটেল হিচাপে প্ৰতিষ্ঠা কৰাৰ কাৰণে তেওঁলোক আগবাঢ়িছে। আৰু আজি সেইটো এটা অন্তিম দিন বুলিয়ে মই কৈছোঁ যে আজি শুভ উদ্বোধন কৰিব। আৰু এইখন এখন বিশেষ হস্পিটেল এইকাৰণেই কৈছোঁ যে আল্ট্ৰাভায়লেট যি ৰশ্মি, আল্ট্ৰাভায়লেট ৰশ্মিৰ দ্বাৰা এই হস্পিটেলখনত যিসমূহ বীজাণু আছে সেই বীজাণু নাশ কৰাৰ এক সুন্দৰ প্ৰক্ৰিয়া আছে। সেই পদ্ধতিৰ মাজেৰে ইয়াত যিসকল ৰোগী থাকিব, যিসকল চিকিৎসক থাকিব, তেওঁলোকৰ গালে যাতে ভাইৰাছ সংক্ৰমিত হ'ব নোৱাৰে তাৰ বাবে কানাডাৰ পৰা এটা বিশেষ আল্ট্ৰাভায়লেট ৰশ্মিৰ এক বিশেষ যন্ত্ৰ ইয়াত সংস্থাপন কৰা হৈছে। যিহেতু চেণ্ট্ৰেলি এ চি, তাৰ বাবে সেই কাঠাৰ কাৰণে এই ব্যৱস্থা কৰা হৈছে। আমি দেখুৱাই আছোঁ নিউজ লাইভৰ দৰ্শকসকলক যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰায় বহু সময় ধৰি এই হস্পিটেলখন পৰিদৰ্শন কৰিছে। সকলো যিহেতু নতুনকৈ নিৰ্মাণ কৰা হৈছে, সকলো তেওঁ বুজ লৈছে, চিকিৎসকসকলক লগত লৈ কেনেদৰে ইয়াত ট্ৰিটমেণ্ট কৰা হ'ব, কেনেদৰে অপাৰেশ্যন কৰা হ'ব, কেনেদৰে ডায়েলিছিছ কৰা হ'ব, সেয়া সকলো কোঠা, সকলো ব্যৱস্থাৰ তেওঁ তদাৰক কৰিছে। এই মুহূৰ্তত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমি দেখুৱাই আছোঁ নিউজ লাইভৰ দৰ্শকসকলক যে ছুপাৰ স্পেচিয়েলিটি হস্পিটেল গুৱাহাটী মেডিকেল কলেজৰ যিখন অতি সপোন বুলি মই কৈছোঁ, এটা বৃহৎ এৰিয়াত এই ছুপাৰ স্পেচিয়েলিটি হস্পিটেলখন গঢ়ি তোলা হৈছে। বহু সংখ্যক প্ৰায় 100 আই চি ইউ বেড ইয়াত ৰখা হ'ব, ডায়েলিছিছ কৰা হ'ব, নেফ্ৰলজি নিউৰলজি ডিপাৰ্টমেণ্ট ইয়াত ৰখা হ'ব। অৰ্থাৎ পূৰ্বৰ যিখন গুৱাহাটী মেডিকেল কলেজ আছে সেই মেডিকেল কলেজত কিছু পৰিমাণে এতিয়াৰ পৰা ভিৰ কমিব বুলি মই কৈছোঁ। কাৰণ কাষতেই এইখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত কেক কাটি শুভ উদ্বোধন কৰিছে। আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক এই দৃশ্য। নতুন বছৰৰ প্ৰথম দিনটোতে দুটাকৈ ভাল খবৰ, আই বেংক কিছু সময় পূৰ্বে তেওঁ শুভ উদ্বোধন কৰিলে, আৰু তাৰপিছতে যিখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল গুৱাহাটী মেডিকেল কলেজৰ ইয়াক কেক কাটি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছেমিনাৰ হলত কেক কাটি শুভ উদ্বোধন কৰিছে। আমি দেখুৱাই আছোঁ নিউজ লাইভৰ দৰ্শকসকলক, অসমৰ কাৰণে এক ভাল খবৰ বুলি মই কৈছোঁ। নৱবৰ্ষৰ প্ৰথম দিনটোতে গুৱাহাটী মেডিকেল কলেজ কেম্পাছত যিখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল প্ৰতিষ্ঠা কৰা হৈছিল, স্থাপন কৰা হৈছিল, সেই হস্পিটেলখন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত পৰিদৰ্শন কৰিছে, তেওঁ শুভ উদ্বোধন কৰিছে। তেওঁ কিছু মুহূৰ্তৰ পিছতে অসমবাসীক স্বাস্থ্য সম্পৰ্কীয় এক ভাষণ ৰাখিব নিশ্চিতভাৱে। আজিৰ দিনটোত অতি গুৰুত্বপূৰ্ণ, মই কৈ আছোঁ যে ক'ভিডৰ যিসমূহ পেণ্ডামিক আছিল সেই সময়তো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অতি নিপুণতাৰে, অতি সাহসিকতাৰে ক'ভিডৰ লগত যুদ্ধ কৰি তেওঁ বহু ইনফ্ৰাষ্ট্ৰাকচাৰ, স্বাস্থ্যখণ্ডৰ বহু ইনফ্ৰাষ্ট্ৰাকচাৰ সেই সময়তে বৃদ্ধি কৰিছিল। আৰু এইখন এখন তেনেধৰণৰ হস্পিটেল, ছুপাৰ স্পেচিয়েলিটি হস্পিটেল। ক'ভিডৰ সময়ছোৱাত এই হস্পিটেলখনত ক'ভিড ৰোগী ৰখা হৈছিল, ডেডিকেটেড ক'ভিড হস্পিটেল হিচাপে তেওঁলোকে এই হস্পিটেলখন চিনাক্ত কৰি ইয়াত ক'ভিড ৰোগীক শুশ্ৰূষা কৰিছিল, ট্ৰিটমেণ্ট কৰিছিল। কিন্তু ক'ভিডৰ পেণ্ডামিক কিছু হ্ৰাস পোৱাৰ লগে লগে আজি এই হস্পিটেলখন পুনৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেললৈ ৰূপান্তৰিত কৰি এই হস্পিটেলখন শুভ উদ্বোধন কৰিছে। নিউৰলজি ডিপাৰ্টমেণ্ট, নেফ্ৰলজি ডিপাৰ্টমেণ্ট, ডায়েলিছিছ, বিভিন্ন অস্ত্ৰোপচাৰ, সেয়া সকলো এই ছুপাৰ স্পেচিয়েলিটি হস্পিটেলখনত সম্পূৰ্ণ হ'ব। মই কৈছোঁৱেই যে বহু সময়, প্ৰায় বহু সময় ধৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বিল্ডিং, এই নতুনকৈ যি ইনফ্ৰাষ্ট্ৰাকচাৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেল, তাৰ সকলো তেওঁ পৰ্যবেক্ষণ কৰিছে। অপাৰেশ্যন হলৰ পৰা ধৰি চেম্বাৰ পৰ্যন্ত তেওঁ চাইছে, যিসমূহ যন্ত্ৰপাতি ক্ৰয় কৰা হৈছে, আল্ট্ৰাছাউণ্ড হওক, এক্স ৰে হওক, কাৰ্ডিঅ'লজি ডিপাৰ্টমেণ্টৰ হওক,
শিশু শৈল্য চিকিৎসা আই চি ইউত এই মুহূৰ্তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰৱেশ কৰিছে, আমি দেখুৱাই আছোঁ নিউজ লেবৰ দৰ্শকসকলক। নৱবৰ্ষৰ প্ৰথম দিনটোতে অসমৰ কাৰণে দুটাকৈ ভাল খবৰ। ৰোগীক ৰখাৰ কাৰণে এটা ভেণ্টিলেশ্যন থকা ৰুমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত। আমি পোনপটীয়াভাৱে নিউজ লেবৰ দৰ্শকসকলক এই দৃশ্য দেখুৱাই আছোঁ যে জি এম চিৰ যিখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল, সেই ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ প্ৰতিটো ভিতৰৰ কোঠা, প্ৰতিটো ডিপাৰ্টমেণ্ট তেওঁ সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিছে। চিকিৎসকক লগত লৈ নৱবৰ্ষৰ প্ৰথম দিনটোতেই মুকলি হ'বলগীয়া এই ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুজ লৈছে, কিয়নো স্বাস্থ্যখণ্ডৰ এক বৃহৎ পৰিৱৰ্তন বুলিয়ে মই কৈছোঁ। দ্বিতীয়খন গুৱাহাটী মেডিকেল কলেজৰ ইতিমধ্যে সিদিনা দুদিন কেইদিনমান পূৰ্বে গৃহমন্ত্ৰী অমিত শ্বাহে শুভ উদ্বোধন কৰিলে, আধাৰশিলা স্থাপন কৰিলে। তাৰপিছত ছুপাৰ স্পেচিয়েলিটি হস্পিটেল এইখন আজি শুভ উদ্বোধন কৰা হ'ল। ইয়াৰ লগে লগে গুৱাহাটী মেডিকেল কলেজলৈ অহা ৰোগীৰ যি স্বাস্থ্যৰ সন্দৰ্ভত যি কেইদিনমান সময় লাগিবলগীয়া হৈছিলে, সেয়া অতি কম সময়ৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰোগী যাতে লাভান্বিত হ'ব পাৰে সেই উদ্দেশ্য আগত ৰাখি এনেধৰণৰ হস্পিটেল বৃদ্ধি কৰা হৈছে। আৰু এইখন এখন অতি উন্নতমানৰ হস্পিটেল বুলি ক'ব লাগিব, দিল্লীৰ এইমছৰ সমপৰ্যায়ৰ এক সদৃশ, এইমছ সদৃশ এখন মানে ফেচিলিটি থকা এখন সুন্দৰ হস্পিটেল এইখন হস্পিটেল। মই কৈছোঁৱেই যে এই হস্পিটেলখনত অতি অত্যাধুনিক আল্ট্ৰাভায়লেট ৰশ্মি ইয়াত সংস্থাপন কৰা হৈছে, যি ৰশ্মিৰ জৰিয়তে ৰোগীৰ বীজাণু বাহিৰত উৰি ফুৰা ৰোগীৰ বীজাণু বা চিকিৎসকৰ গালৈ যাব পৰা, সংক্ৰমিত হ'ব পৰা বীজাণু অতি কম সময়ত নিৰ্মূল কৰিব পাৰে। দেশৰ কেইখনমান হস্পিটেলত তেনেধৰণৰ ব্যৱস্থা আছে, তাৰ ভিতৰতে নৰ্থ ইষ্টত প্ৰথমখন এনেধৰণৰ হস্পিটেল ছুপাৰ স্পেচিয়েলিটি হস্পিটেল। আমি দেখুৱাই আছোঁ নিউজ লেবৰ দৰ্শকসকলক, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰ্যবেক্ষণ কৰিছে, আই চি ইউত এই মুহূৰ্তত প্ৰৱেশ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আই চি ইউৰ ভিতৰত এতিয়ালৈকে ৰোগী নাই, যিহেতু নতুনকৈ নিৰ্মাণ কৰা হৈছে এক সুন্দৰ সজ্জিত ব্যয়বহুল এক আই চি ইউ। কিমান বেড আছে সেই সন্দৰ্ভত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰৱৰ্তী সময়ত সকলো কথা অৱগত কৰিব, কিমান আই চি ইউ বেড আছে, কিমান ৰোগীক ৰখা হ'ব সেয়া তেওঁ অৱগত কৰিব।